নমস্কাৰ ডিএইচএছ গ্ৰেড 4 এক্সামৰ প্ৰস্তুতি সময় কম আপোনালোকে এই ভিডিঅ' মিছ নকৰিব ইতিমধ্যে আমি কমন ক্লাছ 9 পাৰ হৈ 10ত আজি আহিছো গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে হয়তো নেজানে ভাৰতৰ বৃহত্তম উচ্চতম দীৰ্ঘতম আৰু ক্ষুদ্ৰতম এইখিনি বস্তু যদি আপোনালোকে চাই তেতিয়াহ'লে ডিএইচএছৰ গ্ৰেড 3 হওক বা গ্ৰেড 4 এক্সাম 100% গেৰাণ্টিৰে ক'ব পাৰোঁ ইয়াৰ পৰা কমন পৰিব এক্সামত তো এই কম সময়ত আপোনালোকে ইণ্ডিয়ান জিকেৰ কি কি টপিক অধ্যয়ন কৰিব সেই বিষয়ে ভিডিঅ'ত মই আপোনালোকক জনাম প্ৰথমে আমি কমন ক্লাছ 10 আৰম্ভ কৰোঁ বলক তো ফ্ৰেণ্ডসকল প্ৰথম প্ৰশ্ন বহুত বেছি ইম্পৰ্টেণ্ট ভাৰতৰ উচ্চতম শৃংগ কোনটো উত্তৰ হ'ল গট উইন অষ্টিন বা কে টু বুলি কোৱা হয় উচ্চতা যদি মিটাৰত চাই 8611 মিটাৰ আৰু যদি ফুটত চাই 28250 ফুট ইয়াৰ পিছতে দুই নম্বৰ লাগতিয়াল প্ৰশ্ন ভাৰতৰ বৃহত্তম গুহা কোনটো তো ইয়াৰে উত্তৰটো হ'ল অমৰনাথৰ গুহা ই বহলে 50 মিটাৰ অৰ্থাৎ 167 ফুট আৰু ওখ 25 মিটাৰ অৰ্থাৎ 84 ফুট আনহাতে বন্ধুসকল এইখিনিতে মই আপোনালোকক জনাব বিচাৰোঁ আপোনালোকে যদি সম্ভাৱনীয় মুঠ 900+ ইণ্ডিয়ান জিকেৰ পি ডি এফ আনহাতে ছ'চিয়েল ছায়েন্সৰ এটা ভাগ ইণ্ডিয়ান পলিটিৰ পি ডি এফ মোৰ পৰা লৈছে তেতিয়াহ'লে লৈ এনেই থৈ নিদিব অধ্যয়ন কৰক তাৰপিছত যদি আপুনি ডি এইচ এছৰ এক্সামত কমন নাপায় তেতিয়াহ'লে মোৰ চেনেল আনচাবস্ক্ৰাইব কৰি আৰু কোনোদিনে মোৰ ভিডিঅ' নেচাব বুলি মই আপোনালোকক ক'ব বিচাৰোঁ তো বন্ধুসকল যদি আপোনালোকে এতিয়াও লোৱা নাই সম্ভাৱনীয় মুঠ 900+ ইণ্ডিয়ান জিকেৰ এই 101 টকা দামৰ পি ডি এফটো লৈ অধ্যয়ন কৰক কম সময়ত শেষ হ'ব আনহাতে ছ'চিয়েল ছায়েন্সৰ এটা ভাগ ইণ্ডিয়ান পলিটিৰ এই 105 টকা দামৰ পি ডি এফটো লৈ অধ্যয়ন কৰক কমনো পাব কম সময়ত শেষো কৰিব পাৰিব পুৰণি প্ৰশ্নকাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা হয় এই দুয়োটা পি ডি এফ তো এই দুয়োটা পি ডি এফ আপোনালোকে ল'বলৈ ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো পাব 8473859389 এই হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰি গুগল পে' ফোনপে' বা পে'টিএমেৰে পে' কৰি স্ক্ৰীনশ্বট দিলে হোৱাটছআপতে আপোনালোকে তৎক্ষণাত ল'ব পাৰিব আনহাতে ইংলিছ মিডিয়ামৰ সকলেও এই কম সময়ত এই পি ডি এফখিনি লৈ অধ্যয়ন কৰি ছাকচেছ হ'ব পাৰিব তিনি নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম চিনেমা হল কোনটো উত্তৰ হ'ল মাডুৰাই থাংগাম চিনেমা হল চাৰি নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম বান্ধ কোনটো উত্তৰ হ'ল নাগাৰ্জুন সাগৰ অন্ধ্ৰপ্ৰদেশত উচ্চতা 409 ফুট পাঁচ নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম বদ্বীপ কোনটো নদীদ্বীপ বুলি ক'লে বৃহত্তম মাজুলী কিন্তু বদ্বীপ বুলি ক'লে সুন্দৰবন মাটিকালি যাৰ 75,000 বৰ্গ কিলোমিটাৰ ইয়াৰ পিছতে নেক্সট প্ৰশ্ন ভাৰতৰ বৃহত্তম নদীদ্বীপ কোনটো উত্তৰ হ'ব এতিয়া কৈছোঁ মাজুলী অসম যাৰ মাটিকালি 880 বৰ্গ কিলোমিটাৰ ইয়াৰ পিছতে সাত নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম গুহা মন্দিৰ কোনটো উত্তৰ হ'ল ইলোৰা মহাৰাষ্ট্ৰত আছে ইয়াৰ পিছতে আঠ নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম মৰুভূমি কোনটো উত্তৰ হ'ল থৰ মৰুভূমি ন নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম গম্বুজ কোনটো গোল গম্বুজ কৰ্ণাটকত আছে ব্যাস 42 মিটাৰ অৰ্থাৎ 137 ফুট ভাৰতৰ বৃহত্তম গুৰুদ্বাৰ কোনখন উত্তৰ হ'ল স্বৰ্ণ মন্দিৰ যি নেকি অমৃতসৰত আছে এঘাৰ নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম তাৰকাগৃহ প্লেনেটৰিয়াম কোনটো বিৰলা প্লেনেটৰিয়াম কলকাতাত আছে কি বিৰলা প্লেনেটৰিয়াম কলকাতাত আছে কি ভাৰতৰ বৃহত্তম তাৰকাগৃহ বিৰলা প্লেনেটৰিয়াম কমন হয় বাৰে বাৰে কৈ দিছোঁ সেইকাৰণে ভাৰতৰ বৃহত্তম জনবহুল ৰাজ্য কোনখন উত্তৰ প্ৰদেশ তো 2011 চনৰ লোকপিয়ল মতে ইয়াতে টোটেল যিটো পপুলেশ্যন আছিলে মই দি থৈছোঁ আপোনালোকে চাই ল'ব উত্তৰ প্ৰদেশে হয় যিহেতু 2021 চনত লোকপিয়ল নহ'ল কৰোণা ভাইৰাছৰ বাবে তো এতিয়াও সেই 2011 চনৰ লোকপিয়লৰ উত্তৰটোৱেই হ'ব তেৰ নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম কেন্দ্ৰীয় শাসিত অঞ্চল কোনখন লাডাখ আনহাতে আপোনালোকে আৰু এটা চাব ভাৰতত কেন্দ্ৰীয় শাসিত অঞ্চল মুঠ কিমান আছে এইটো আপোনালোকে চাই থ'ব চৈধ্য নম্বৰ প্ৰশ্ন ভাৰতৰ জনবহুল নগৰ কোনখন উত্তৰ হ'ল মুম্বাই ইয়াৰ পিছতে 15 নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম পুথিভঁৰাল কোনখন উত্তৰ হ'ল নেশ্যনেল লাইব্ৰেৰী ইয়াৰ পিছতে 16 নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম ৰাজ্য কোনখন ৰাজস্থান ইয়াৰ পিছতে 17 নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম চিৰিয়াখানা কোনখন জুলজিকেল গাৰ্ডেন কলকাতাত আছে 18 নম্বৰ প্ৰশ্ন ভাৰতৰ বৃহত্তম মন্দিৰ কোনটো মীনাক্ষী মন্দিৰ মাডুৰাইত আছে ভাৰতৰ দীৰ্ঘতম নদী কোনখন উত্তৰ হ'ল গংগা 2510 কিলোমিটাৰ দীঘল হয় ইয়াৰ পিছতে 20 নম্বৰ প্ৰশ্ন ভাৰতৰ দীৰ্ঘতম ৰেল দলং কোনখন উত্তৰটো হ'ল বগীবিল অসমত আছে
এতিয়া আপোনালোকলৈ 21 নম্বৰ প্ৰশ্ন, নদীৰ ওপৰত থকা ভাৰতৰ দীৰ্ঘতম ৰূপৱে কোনটো? এই উত্তৰটি আপোনালোকে কমেণ্ট কৰি জনাব। এই উত্তৰটি আমাৰ অসমৰ হয়, ভাৰতৰ দীৰ্ঘতম ৰূপৱে কোনটো, কিন্তু উত্তৰটি আমাৰ অসমত আছে, আপোনালোকে কমেণ্ট কৰি জনাব। কোনে কোনে এই কম সময়তো ভিডিঅ'টি শেষ কৰি চোৱা নাই, মই গম পাই যাম কোনে কোনে চাইছে, উত্তৰটি জনাব। প্ৰথম 5 জনৰ নাম মই কমন ক্লাছ 11ত ইনক্লুড কৰি দিম, অৰ্থাৎ দেখুৱাই দিম। তো ফ্ৰেণ্ডছসকল, এই কম সময়ত আপোনালোকে ইণ্ডিয়ান জিকেৰ লাগতিয়াল কি কি টপিক পঢ়িব জানেনে? ভাৰতৰ বৃহত্তম, উচ্চতম, দীৰ্ঘতম আৰু ক্ষুদ্ৰতম, এইখিনি পঢ়িব। আৰু কোনটো নদীৰ পাৰত কোনখন চহৰ আছে ভাৰতত, এইখিনিও চাব। ইয়াৰ পিছতে চহৰবিলাকক কিছুমান নিৰ্দিষ্ট নামেৰে জনা যায়, সেই নামবিলাক চাব। খেলৰ লগত জড়িত বিভিন্ন বঁটাসমূহ, সেইবিলাকো আপোনালোকে চাব। চাবলগীয়া এনেদৰে বহুতো কিবা কিবি আছে বন্ধু বান্ধৱীসকল। গতিকে এই সকলোবিলাক টপিক ইনক্লুড কৰি মই আপোনালোকলৈ এটা নতুনকৈ ইণ্ডিয়ান জিকেৰ PDF প্ৰস্তুত কৰিছোঁ। RS 99ত আপোনালোকে এই কম সময়ত এই সকলোখিনি টপিক কভাৰ কৰি পঢ়ি শেষ কৰিব পাৰিব। এই PDFটো আপোনালোকে লৈ ল'ব পাৰিলে, যদি পাৰে ল'ব, নোৱাৰিলে আপোনালোকে কমন ক্লাছবিলাক পাই থাকিব। তো ফ্ৰেণ্ডছসকল, আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। আৰু এই কম সময়ত আপোনালোকে অসম জিকে, ছায়েন্স, আনহাতে সম্ভাৱনীয় মুঠ 900+, ইণ্ডিয়ান জিকে, ইণ্ডিয়ান পলিটি আৰু কাৰেণ্ট এফেয়াৰ্ছৰ এই 5টা পুৰণি প্ৰশ্নকাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা PDF ল'বলৈ ডেছক্ৰিপশ্যনত দিয়া হোৱাটছআপ নাম্বাৰটোত যোগাযোগ কৰিব। ধন্যবাদ।